হাই ফ্ৰেণ্ডছ মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আজি মই ৰঙালাও বাকলি এটা খুবেই সুস্বাদু চাটনিৰ ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ এতিয়া আহকচোন চাওঁ ভিডিঅ'টো আৰু এইখিনি মই ইমানখিনি ৰঙালাও বাকলি লৈছোঁ আৰু এইখিনি মই খুব ভালকৈ ধুই ল'ম ৰঙালাও বাকলি ভাজি খাইও খুব ভাল লাগে নহয়নে তাৰ ৰেচিপি এটাও মোৰ চেনেলত আছে আপোনালোকে চোৱা নাই যদি চাই ল'ব পাৰিব মই ডেছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি দিম আৰু এইখিনি এতিয়া মই পানীৰ পৰা উঠাই লৈছোঁ এইখিনি মোৰ ভালকৈ ধোৱা হৈ গৈছে আৰু মই এইখিনি এতিয়া অলপ সৰু সৰুকৈ কাটি ল'ম ৰঙালাও গুটিৰ চাটনি খায়ো খুবেই ভাল লাগে তাৰো মোৰ এটা ৰেচিপি মোৰ চেনেলত আছে তাৰো লিংকটো মই দি দিম ডেছক্ৰিপশ্যন বক্সত আপোনালোকে চাই ল'ব পাৰিব যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুনকৈ অহা ভিউৱাৰ্ছসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু কাষতে থকা বেলাইকণটো টিপি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পোনপ্ৰথমে পায় মোৰ এইখিনি কটা হৈ গৈছে আৰু মই ইয়াতে তিল লৈছোঁ তিনি চামুচ আপোনালোকে বেছিকৈ লওঁ ক'লেও পাৰে আৰু বাদাম লৈছোঁ আৰু ইয়াতে আদা লৈছোঁ আৰু নহৰু তিনি চাৰি ফুটামান লৈছোঁ আৰু কেঁচা জলকীয়া লৈছোঁ জলকীয়াটো আপোনালোকে নিজে কিমান জ্বলা খায় সেই অনুপাতে ল'লেই হ'ল আৰু এইখিনি ৰঙালাও বাকলিখিনি আৰু নিমখ সোৱাদ অনুযায়ী নিমখ আৰু অকণমান চেনি আৰু এতিয়া মই এখন এফালে কেৰাহী পাতি লৈছোঁ আৰু তাতে মই বাদামকেইটা ভাজি ল'ম এই চাটনি খুবেই স্বাস্থ্যসন্মত হয় আপোনালোকে বনোৱা নাই যদি এনেকৈ এবাৰ বনাই চাব পাৰে খাবলৈ খুবেই ভাল লাগে আৰু এতিয়া মই ইয়াতে তিলখিনি দি দিছোঁ গেছটো মই মিডিয়ামত ৰাখিছোঁ আৰু তিলখিনিও খুব ভালকৈ ভাজি ল'ম তিলখিনি প্ৰায় ভজা হৈ গৈছে আৰু এতিয়া এইখিনি এখন প্লেটত কাঢ়ি ৰাখিম মই কাঢ়ি ৰাখিলোঁ এতিয়া সেই একেখন কেৰাহীতে মই এক চামুচ তেল দিছোঁ ৰিফাইন তেল আপোনালোকে সৰিয়হৰ তেলো দিব পাৰে আৰু তাতে মই এতিয়া কাটি ৰখা ৰঙালাও বাকলিখিনি দি দিছোঁ আৰু ৰঙালাও বাকলিখিনি কম জুইত খুব ভালকৈ ভাজিম যাতে তাৰ কেঁচা ভাৱটো অলপো নাথাকে আৰু এইখিনি সময়তে তাত মই কেঁচা জলকীয়াকেইটা দি দিছোঁ আৰু আদা নহৰুখিনিও দি দিছোঁ আপোনালোকে ইয়াত ইচ্ছা কৰিলে নৰসিংহ পাতো দিব পাৰে আৰু এতিয়া এইখিনিও মই কাঢ়ি ৰাখিছোঁ আৰু এইখিনি এতিয়া কঢ়া হৈ গৈছে আৰু এই সামগ্ৰীখিনি অলপ ঠাণ্ডা হ'ব দিম ঠাণ্ডা হোৱাৰ পাছত মিক্সিত ভালকৈ পিচিম পিচিবৰ সময়ত যদি অকণমান পানীৰ প্ৰয়োজন হয় তেতিয়া পানীও দিব পাৰে এতিয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু চেনি দিছোঁ আৰু এতিয়া গোটেই সামগ্ৰীখিনি মিক্সিত ভালকৈ পিচি ল'ম এয়া আমাৰ চাটনি ৰেডি হৈ গৈছে আপোনালোকে খোৱাৰ সময়ত ইচ্ছা কৰি দিলে অলপ নেমু চেপিও ল'ব পাৰে এয়া আমাৰ চাটনি সম্পূৰ্ণভাৱে ৰেডি হৈ গৈছে পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ